ঐতিহ্যমণ্ডিত কটন কলেজের বিদ্যালয়। ১৮২৫ চনতে স্থাপিত হোৱা এইখন কটন কলেজিয়েট বিদ্যালয়। পূৰ্বৰ গৌৰৱ অক্ষুণ্ণ ৰাখিবলৈ এতিয়াও সক্ষম অসমীয়া মাধ্যমৰ বিদ্যালয়খন। বহু গৌৰৱজত ইতিহাসৰ সাক্ষী গুৱাহাটীৰ পাণবজাৰত থকা এইখন কটন কলেজিয়েট বিদ্যালয়। সত্যঘোষিত উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফলতো কটন কলেজিয়েটৰ উত্তীৰ্ণৰ হাৰ আশানুৰূপ। কলা শাখাত কটন কলেজিয়েটৰ উত্তীৰ্ণ হাৰ ৯১.৩৮%, আৰু বিজ্ঞান শাখাত কটন কলেজিয়েটৰ উত্তীৰ্ণ হাৰ ৮৩.৯৩%। ৩৮ বছৰৰ পিছত প্ৰথম ১০জন স্থান প্ৰাপক নাই যদিও এইবাৰৰ বিজ্ঞান শাখাত গোপাল বড়ো হাইস্কুলৰ উত্তীৰ্ণ হাৰ ৮১.৯৪%, কলা শাখাত গোপাল বড়ো হাইস্কুলৰ উত্তীৰ্ণ হাৰ ৮২.১৯%। নুনমাটিৰ অসম জাতীয় বিদ্যালয়ো কলা শাখাত উত্তীৰ্ণ হাৰ ১০০%। আৰ্টছত ১০০% উত্তীৰ্ণ হৈছে আৰু বহুসংখ্যক ল'ৰা ছোৱালীয়ে লেটাৰ মাৰ্ক পাইছে। আৰু পলিটিকেল ছায়েন্সত আমাৰ ষ্টেট হাইষ্ট পাইছে কৃষাণী কলিতা, তেওঁ ১০০ৰ ভিতৰত ১০০ পাইছে পলিটিকেল ছায়েন্সত। আৰু লেটাৰ মাৰ্ক আছে, এতিয়াও মই সম্পূৰ্ণ সংখ্যাটো পোৱা নাই, কাৰণ মাৰ্কশ্বীটবিলাক ডাউনলোড কৰিহে লেটাৰ মাৰ্কবিলাক গম পোৱা যাব। সন্ধিগড় কলেজৰ বিজ্ঞান শাখাত উত্তীৰ্ণ হাৰ ৯১.৬৭%। সন্ধিগড় কলেজৰ কলা শাখাত উত্তীৰ্ণ হাৰ ৯৭.৬২%। পুনৰাম হাইস্কুলৰ বিজ্ঞান শাখাত উত্তীৰ্ণ হাৰ ১০০%। আমাৰ ইয়াতে একচুৱেলি দুটা ষ্ট্ৰীম আছিলে, এটা হৈছে ছায়েন্স আৰু এটা হৈছে আৰ্টছৰ। ছায়েন্সৰ আমাৰ বিশেষকৈ ৫জন কেণ্ডিডেট আছিলে, ৫জনৰ আটাইকেইজনে ফাৰ্ষ্ট ডিভিজন পাইছে আৰু পাৰ্চেণ্টেজ হিচাপে ১০০%। আৰু আৰ্টছৰ হিচাপত গৈছিলে আমাৰ টোটেল এপিয়াৰ হৈছিলে ৫২, ফাৰ্ষ্ট ডিভিজন পাইছে ২জনে, ছেকেণ্ড ডিভিজন ১৩ আৰু থাৰ্ড ডিভিজন পাইছে ৩১, ফেইল কৰিছে ৬জনে আৰু টোটেল পাৰ্চেণ্টেজ হিচাপে ৮৮.৪৬%। গুৱাহাটী কমাৰ্চ কলেজৰ উত্তীৰ্ণ হাৰ ৮৫%। বিজ্ঞান শাখাত বি বৰুৱা মহাবিদ্যালয়ৰ উত্তীৰ্ণ হাৰ ৯৪.১৭%। এতিয়া আহোঁ কটন বিশ্ববিদ্যালয়লৈ। বিজ্ঞান শাখাত কটন বিশ্ববিদ্যালয়ৰ উত্তীৰ্ণ হাৰ ৯৫.২%, আৰু কলা শাখাত কটন বিশ্ববিদ্যালয়ৰ উত্তীৰ্ণৰ হাৰ ৯৮.৮৪%। এনেদৰেই এইবাৰৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ ফলাফলত গুৱাহাটী মহানগৰীৰ অসমীয়া মাধ্যমৰ সকলো বিদ্যালয়ে সক্ষম হৈছে পূৰ্বৰ গৌৰৱ ঘূৰাই আনিবলৈ। ব্যুৰো ৰিপৰ্ট, প্ৰথম খবৰ।